অ ভন্টি ক'ত যোৱা অ ভন্টি ক'ত যোৱা অ ভন্টি ক'ত যোৱা অ ভন্টি ক'ত যোৱা এইফালে চোৱা এবাৰ কাক জুকাব আহিছা আৰে তোমাকে জুকাব আহিছো কি ছোৱালী চিনি পোৱা নাই নেকি হাই নেদি ছোৱালী ও মাই গড হাই মোৰ ভাইক মাৰছা ইয়া হেল্ল' হেল্ল' 1 2 3 1 2 3 কম অন ইয়াতে আছিলোঁ যোৱাকালি লাষ্ট ব্লগ আপোনালোকে নিশ্চয় দেখা পাইছিলে আমাৰ ইয়াতে বিভূতৰ ঘৰত আছিলোঁ এইপিনে মোৰ কেমেৰা বাই বাই এতিয়া মই এইখন এইটো ভৰাও নাই ভিতৰত কিবা অলপ না সেইটো হাতত লৈ লোৱা অ'কে এতিয়া আমি আছিলোঁ ভগৱতী পাৰা পাঠশালাৰ আৰু এতিয়া আমি ক'ত গৈ আছোঁ বিভু পাতলা ওকে এতিয়া আমি গৈ আছোঁ পাঠশালাৰ পাতলা বুলি ঠাই এখনত আৰু কিয় গৈ আছোঁ কি আপোনালোকে ইন্ট্ৰত দেখাই পালে গোটেইখিনি তাতে গৈ একদম ধুনীয়াকৈ কৰি আছোঁ আজি ব্লগটো অলপ স্পেচিয়েল ব্লগ হ'ব আজি নৰ্মেল ব্লগ নহয় সদায়তো আপোনালোকে নৰ্মেল ব্লগ দেখা পাই থাকে কিন্তু আজি অলপ ব্লগটো জচিলা ব্লগ হ'ব অলপ টান্নাকাজি এটা ব্লগ হ'ব ডেঞ্জাৰ ব্লগ হ'ব আজি আপোনালোকে পূৰা ভালকৈ চাব আৰু আজিৰ ব্লগটো চাই মই ভাবোঁ আমাৰ অসমৰ আমাৰ ভণ্টি বাইদেউ যিসকল আছে অলপ হ'লেও ইনস্পায়াৰ হ'ব নিজকে অলপমান মটিভেশ্যন কৰিব আৰু নিজকে ষ্ট্ৰং কৰি ৰাখিব বুলি কি খবৰ ভট্টদেৱ ইউনিভাৰ্চিটি বজালী কলেজ আহি পালোঁ এতিয়া বৰ্তমান আৰু এইফালে আপোনালোকে চাই লওক এতিয়া ৰাতিপুৱাৰ পাঠশালা একদম ৰাস্তা খালী দোকানো খোলা নাই ঠাণ্ডা ঠাণ্ডা কুল ইয়াৰ পৰা আমি ল'ব লাগিব লেফ্ট ছাইড পাগল নেকি বঢ়িয়া বঢ়িয়া এক্সিলেণ্ট ভণ্টি ক'ত যোৱা ভণ্টি ক'ত যোৱা এইফালে চোৱা এবাৰ কাক জুকাব আহিছা আৰে তোমাকে জুকাব আহিছোঁ কি ছোৱালী চিনি পোৱা নাই নেকি হাই নেদি ছোৱালী ও মাই গড হাই মোৰ ভাইক মাৰছা ইয়া আপোনালোকে দেখা পালে মাত্ৰ মোক কেনেকৈ মই ছোৱালী জুকাব গৈছিলোঁ আৰু ছোৱালী জুকাব যাওঁতে মোক কেনেকৈ উল্টাই দিলে হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোকক ক'লোৱে অকণমান আগতে আজিৰ ব্লগটো অলপ মটিভেশ্যন টাইপ ব্লগ হ'ব ছোৱালী মানুহ কেনেকৈ নিজকে মানে ছেফটি কৰি ৰাখিব চেল্ফ ডিফেন্স কেনেকৈ কৰিব ছোৱালী বোলে নিজৰ কাৰণে কাৰণ আপোনালোকে গমেই পাই আছে এইখিনি আমাৰ সময়ছোৱাত বহুতখিনি ছোৱালী নিৰ্যাতনে হওক বা ৰেপে হওক এনেকুৱা ধৰণৰ ঘটনা আমাৰ ওচৰত বহুতখিনি ওলাই আহিছে আৰু সেইটোৰ কাৰণে আমাৰ যিমানখিনি ভণ্টি আছে বাইদেউ আছে আমাৰ যিমানখিনি সমনীয়া লগৰ ছোৱালীবিলাক আছে সেইসকলক আমি নিজে ছেফটি কৰোৱাটো বহুত দৰকাৰ সকলোৰে চেল্ফ ডিফেন্স এটা হ'ব লাগে আৰু আপোনালোকক মই চিনাকি কৰাই দিম এই প্ৰহাৰ এটা গ্ৰুপ বুলি ক'ব পাৰি 4জন ল'ৰাৰ এটা গ্ৰুপ যিটো গ্ৰুপে পাঠশালাত থকা সকলো ছোৱালীসকলক ভণ্টি বাইদেউসকলক প্ৰহাৰ শিকাই আছে চেল্ফ ডিফেন্স শিকাই আছে যাতে তেওঁলোকে নিজৰ সুৰক্ষা নিজে কৰিব পাৰে মই এটা কৰি চিনাকি কৰাই দিম এইপিনে আছে ৰাকেশ এইপিনে আছে মুন এইপিনে আছিলে মন আৰু এইফালে আছিলে বিভু এই 4জনে মিলি ধুনীয়াকৈ এই প্ৰহাৰ গ্ৰুপটো চলাই আছে আৰু লগতে বহুতখিনি ইয়াৰে পাঠশালাৰ ভণ্টি আৰু বাইদেউক ধুনীয়াকৈ চেল্ফ ডিফেন্স শিকাই আছে বিশেষকৈ নিজৰ চেল্ফ ডিফেন্স নিজে কৰিব পাৰিব লাগিব অকল ছোৱালী হ'ল বুলি যে গান ডেন্স বা এইবোৰে কৰি থাকিব নহয় নিজৰ চেল্ফ ডিফেন্স কৰিব লাগে শিকিব লাগে যিকোনো ধৰণৰ হওক যে বিপদৰ সময়ত যে দুজন ল'ৰাক বা এজন ল'ৰাক মাৰি কিবাকৈ হ'লেও আহিব পাৰে বৰ্তমান পৰিস্থিতিত ছোৱালীবিলাকৰ মানে একদম ইম্পৰ্টেণ্ট হৈ পৰিছে চেল্ফ ডিফেন্স চ' আমি চেল্ফ ডিফেন্সৰ জৰিয়তে মানে কেনেকৈ নিজকে আত্মৰক্ষা কৰিম বৰ্তমানতো আপোনাৰ কেনেকুৱা কেছ হৈয়ে থাকে হয় নিৰ্যাতন আৰু ৰেপৰ কেছ আপোনালোকেতো শুনিয়ে থাকে কিমানখিনি নিজৰ দিন ৰাত সেয়ে দি থাকে সেইটোৰ কাৰণে এওঁলোকে ভাবিছে যে আৰু এওঁলোকে এনেই নিশিকায় তুমি ব্লেক বেল্ট ন ব্লেক বেল্ট টাইকণ্ড ব্লেক বেল্ট আৰু তুমি কাৰাটে ব্লেক বেল্ট তুমি গ্ৰীণ ওৱান টাইকণ্ড বিহু অৰেঞ্জ বেল্ট কাৰাটে তেওঁলোকৰো মানে নিজৰ চাৰ্টিফিকেট আছে নিজে মেডেল জিকিছে আৰু সেই মেডেলটো যে সেই বস্তুখিনি শিকি এনেই যাব দিয়া নাই সেই বস্তুখিনি শিকি তেওঁলোকে আমাৰ ভণ্টি বাইদেউসকলক চেল্ফ ডিফেন্স শিকাই আছে যাতে তেওঁলোকে নিজৰ ক'ৰবাত বিপদত পৰিলে নিজকে নিজে বচাই আহিব পাৰে কথা ক'লে আপোনালোকে আচৰিত হ'ব যে এওঁলোকে এইবোৰ যে শিকাই আছে এই 4জনে প্ৰহাৰ বুলি গ্ৰুপটো যে শিকাই আছে এইটো কোনো পইচা দি কিনে কোনো বিজনেছ হিচাপত শিকোৱা নাই এওঁলোকে গোটেই ফ্ৰী এই ফিল্ড এখন আছে ইয়াতে ফিল্ডতে শিকাই আছে ধুনীয়াকৈ সেইকাৰণে মই আহি আজি ভাবিলোঁ যে এই ভিডিঅ'টো বনাই আপোনালোকৰ ওচৰত দেখাওঁ এওঁলোকে কোনো ধৰণৰ পইচা লোৱা নাই কোনো ধৰণৰ ফিজ নাই এনেই ফ্ৰী অফ কষ্ট এওঁলোকে নিজে শিক্ষাখিনি বেলেগক শিকাই আছে কেনেকুৱা পাইছে এইফালে অনুপ্ৰিয়া আছে অনুপ্ৰিয়া কেনেকুৱা অলপমান কৈ দিয়া তুমি
বহুত ভাল লাগিছে নমস্কাৰ প্ৰথমতে নাম অনুপ্ৰিয়া ফুলতে দাদাই মুন দাদাই বহুত মানে কষ্ট কৰিছে ইয়াত আজিকালি মানে ৰেপ বা এইগিলাখান বাঢ়িছে চ' তাৰে কাৰণে আমি অকলে মানে ক'তো ওলাই যাব নোৱাৰা হৈছোঁ তাৰে ফলত মানে এইটো শিকাৰ ফলত মানে আমি ধৰি লওক ঘৰৰ পৰা আহিলে নিজৰ সেলফ ডিফেন্স কৰিব পাৰিবা এতিয়া ধৰা তুমি ৰাতি ক'ৰবাত গৈ আছা বা গধূলি টাইমত ক'ৰবাত আন্ধাৰৰ জাগাতে আহি আছা দুটা ল'ৰা তোমাক জোকালে এতিয়া তুমি কি কৰিবা এই শিকাৰ পিছত বস্তুখিনি গোটেইখিনি নলেজটো লোৱাৰ পিছত শিকাৰ পিছত মানে কি নিজৰ সেলফটো নিজে মানে আৰু বাচি আহিব পাৰিম আৰু মানে এইখিনি শিকাৰ ফলত মানে সেইখিনি পাৰিম আৰু সেইটো বস্তুটো লাগে সেই জোচটো লাগে এতিয়া ছোৱালীবিলাকৰ মেইন প্ৰব্লেম বাছত বহুত প্ৰব্লেম হয় ভিৰত বাছত মানে টাচ কৰিব বিচাৰে কিছুমান এনেকুৱা প্ৰব্লেম হয় চ' তেনেকুৱা স্থলত কেনেকৈ মানে ডিফেন্স কৰিব এনেকুৱা মানে ট্ৰিক শিকাইছোঁ বেছি এক্সপাৰ্ট হোৱা নাই বৰ্তমান যিহেতু নতুন চ' একবাৰ ডেমনষ্ট্ৰেশ্যন কৰি দেখাব ট্ৰাই চ' এনেকৈ ছোৱালী এজনী যদি পাছৰ পৰা হোল্ডিং কৰে চ' আমি কেনেকৈ ডিফেণ্ড কৰিম চ' এনেকৈ মই ধৰিছোঁ ছাপ'জ ত' এতিয়া ডিফেণ্ড কৰিব ফাৰ্ষ্ট এলব' ষ্ট্ৰাইক এণ্ড বঢ়িয়া বন্ধি তুমি জুইছোন পাগল নেকি কি পাগল নেকি কি কথা কোৱা থিয় হৈছোঁ মই ছাপ'জ টাচ কৰিছোঁ এনেকৈ চ' কেনেকৈ ডিফেন্স কৰিব এনেকৈ এতিয়া পাঠশালাৰ পাঠালা বুলি ফিল্ড এখনত এওঁলোকে প্ৰশিক্ষণ শিকাই আছে গোটেইখিনি সেলফ ডিফেন্স শিকাই আছে আৰু লগতে আপোনালোকে যদি বিচাৰে ইয়াৰে ওচৰতে টিহুটো শিকাই আছে তাৰ লগতে আৰু পাঠশালাৰ ওচৰতে নলবাৰী হওক ৰঙিয়া হওক সেনেকুৱা এইখিনি ওচৰে পাজৰে আৰু যদি আপোনালোকে কোনোবা শিকিব খোজে কোনোবা যদি ছোৱালীসকলে চাই আছে ভণ্টি বাইদেউহঁতে চাই আছে আপোনালোকে এওঁলোকৰ হোৱাটছআপৰ নম্বৰ এটা মই দি দিম ডেছক্ৰিপশ্যনত সেই নম্বৰটোত আপোনালোকে কণ্টেক্ট কৰিব আৰু এটা গ্ৰুপ বনাব আপোনালোকৰ 10জন হওক 15জন হওক এটা গ্ৰুপ বনাব আৰু সেই গ্ৰুপক এওঁলোকে গৈ ফ্ৰী অফ কষ্ট আপোনালোকক শিকাই দিব ধুনীয়াকৈ এতিয়া মুনে এটা দিব 360 কিক এতিয়া হেই 1 2 3 উই যোৱাৰ আগতে টিম প্ৰহাৰে মোক কিবা এটা ক'ব দিয়া বঢ়িয়া ধন্যবাদ বহুত বেছি বঢ়িয়া ধন্যবাদ আৰু তোমালোকে বহুত বেছি এটা ভাল কাম কৰি আছা তোমালোকৰ লগত মোৰ বহুত বেছি শুভেচ্ছা থাকিলে আৰু আপোনালোকে যদি এনেকুৱা বস্তুটো ক'লো মই তেতিয়া যদি কোনোবাই শিকে আপোনালোকে এওঁলোকৰ নম্বৰ ডেছক্ৰিপশ্যনত থাকিব আপোনালোকে কণ্টেক্ট কৰিব ফ্ৰী অফ কষ্ট আপোনালোকক গৈ ধুনীয়াকৈ এওঁলোকে প্ৰশিক্ষণ দিব সেলফ ডিফেন্স শিকাব থেংক ইউ ভাই থেংক ইউ এইফালে অনুপ্ৰিয়াই মোক এইফালে গিফ্ট দিছে আৰু গামোচা এটা দিছে বহুত বেছি ধন্যবাদ গিফ্টটো কি আছে ঘৰত যাই কিনে চাম Sanitize your hand. Sanitize your hand. Oh, মনত আছে বঢ়িয়া Sanitize your hand. বাই ওকে আমি ইয়াৰ পৰা এইখন ফিল্ডতে এওঁলোকে এনেকৈ প্ৰশিক্ষণ লৈ বহুত বেছি ভাল লাগিল ইয়াতে আহি আজি এনেকুৱা ধুনীয়া এটা ভাল পদক্ষেপ লৈছে আজিকালি দিনত মানুহ ফ্ৰীত একো নকৰে কিন্তু এওঁলোকে ইমান ধুনীয়াকৈ ফ্ৰী অফ কষ্ট ইমান ধুনীয়াকৈ শিকাই আছে মানে বহুতে বেছি ভাল লাগিল আৰু দেখা পাইছে আপোনালোকে সকলোবোৰ ভণ্টিহঁতে আহি কিনে ইমান ধুনীয়াকৈ ইয়াতে শিকি আছে ইয়াৰ পৰা এতিয়া যাওঁ ঠিক আছে বাই আৰু ৰাস্তাত যদি কোনোবাই জোকায় মই শিকাইছোঁ নহয় কেনেকৈ কি কৰিব লাগে পূৰা মাৰ ধুলাই দি দিবা দেই বাই বঢ়িয়া পূৰা ট্ৰেইনিং দি দিছোঁ আজি চবকে একদম নেক্সট লেভেল ট্ৰেইনিং এইফালে ন নেক্সট লেভেল ট্ৰেইনিং দি দিছোঁ কোনোবাই যদি ৰাস্তাত লৰাই জোকায় পূৰা দিব ধুলাই যোনটো মূৰ্তিটো ইমান ধুনীয়া লাগিছে কৃষ্ণৰ মূৰ্তি থেংক ইউ ছ' মাছ এই গিফ্ট যে দিছিল অকণমান আগতে অনুপ্ৰিয়া এইফালে দেখা পাইছে আপোনালোকে ফেহু খাই আছোঁ এতিয়া ফেহু মোৰ লাগটো আজি বহুত বেছি ভাল মই কাৰণ ফেহুটো মোৰ বহুত বেছি এটা প্ৰিয় বস্তু অ'কে বিহুহঁতৰ ঘৰৰ পৰা আমি ওলাই আহিলোঁ এতিয়া আছোঁ পাটাচাৰ কৰিছে ইয়াতে মিচিচিপিত মুনহঁতৰ হোটেলত আৰু মোক এটা বঢ়িয়া আইটেম এটা খাব দিছে এইটোৰ নাম হ'ল পটেটো ষ্টিক অ'কে আৰু এটা আইটেম আনিলে ক্ৰাম চিজ বল এইফালে দেখা পাইছে আপোনালোকে পটেটো ষ্টিক আৰু এইফালে ড্ৰাম চিজ বল এখন ধাবাত ভাত পানী খাই ইয়াৰ পৰা ওলাই যাম গুৱাহাটীলৈ অ'কে ভাল লাগিছে ঘৰকেইটা ধুনীয়া লাগিছে আছে কৃষান্ত দা আৰু আমি এতিয়া দিচাং ৰিজৰ্ট আৰু ফেমিলিত বঢ়িয়াকৈ এতিয়া চবে মিলি কিনে ভাত খাই আছোঁ ৰেষ্টুৰেণ্টৰ পৰা খাই লৈ ওলালোঁ দাদা বঢ়িয়া লাগিল খাই লৈ খানা চবকে বাই আৰু ইয়াৰ পৰা হা ঠিক আছে আহিছোঁ অঁ ঠিক আছে নিশ্চয় বঢ়িয়া লাগিল এতিয়া খানা পিনা খাই লৈ এতিয়া আমি ইয়াৰ পৰা ডাইৰেক্ট ওলাই যাওঁ গুৱাহাটী ৰাস্তাত যদি কিবা দেখাব লগা থাকে আপোনালোকক নিশ্চয় দেখাম অ'কে আমি এতিয়া টিহু দিচাং ৰেষ্টুৰেণ্টৰ পৰা ওলালোঁ বাই দিয়া চবকে অ'কে চেনিটাইজ ইয়ৰ হেণ্ড বাই
এই পালো এতিয়া গুৱাহাটী আৰু এইফালে লেফ্ট সাইডত আপোনালোকে দেখা পাইছে কামাখ্যা মন্দিৰ যোৱা ৰাস্তা সেৱা কৰি লওক সবে একবাৰ ইয়ালৈকে ভিডিঅ' চোৱা আমাৰ নেক্সট লেভেল ফেমিলি সকলক পুৰা আশীৰ্বাদ দি দিয়ক আৰু লগতো মোকো ধন্যবাদ থেংক ইউ ভণ্টি কি ক'ত যোৱা ভণ্টি নহ'ল তুমি কিয় ছোৱালী গাড়ী গৈছা এনে ছোৱালী গাড়ী